প্ৰভু তথা উদ্ধাৰকৰ্তা যীশুখ্ৰীষ্টৰ সৰ্বশ্ৰেষ্ঠ অতুলীয় নামত দৈনিকুটি শুনোতালৈ বিশেষ অভিনন্দন। আজি 11 অক্টোবৰ দিন বৃহস্পতিবাৰ 2023। আজি যি বিষয় পাঠ কৰিম, যি বিষয় শিকিম, এহাল পৰশুৰ আশীৰ্বাদ। আহক আমি চাওঁ পবিত্ৰ শাস্ত্ৰৰ বিষয়ে কি কৈ পাঠ কৰিম। হিতুপদেশ 28:20 আহক আমি পাঠ কৰোঁ। বিশ্বাসী লোকে বহুতো আশীৰ্বাদ পায়, কিন্তু যিজনে স্বীকৃতি ধনী হয় সেইজনে দণ্ড নোপোৱাকৈ নাথাকে। প্ৰভুৱে আপোনাক প্ৰচুৰ আশীৰ্বাদেৰে ভৰাই তুলিব বিচাৰে। তেওঁ আপোনাৰ মংগলৰ অসীম উৎস, সকলো মহত্ব আৰু উপহাৰ আৰু সকলো ক্ষমতা, যিহেতু তোমালোকে তেওঁৰ সন্তান। যিজনে সকলোকে ঈশ্বৰৰ পূৰ্ণতাৰে ভৰাই তোলে, তেওঁ তোমালোকক তেওঁৰ প্ৰচুৰ আশীৰ্বাদেৰে আশীৰ্বাদ দিব। ঈশ্বৰে আপোনাৰ পৰা যি আশা কৰে সেয়া হৈছে বিশ্বাসযোগ্যতা, তেওঁ প্ৰচুৰ আশীৰ্বাদ লাভ কৰিবলৈ সক্ষম হোৱা। এজন বিশ্বাসী মানুহে তেওঁৰ আশীৰ্বাদৰ প্ৰচুৰতা লাভ কৰিব যদি আপুনি কেইটামান বিষয়ত বিশ্বাসী হয়, তেন্তে প্ৰভুৱে আপোনাক বহু বিষয়ৰ ওপৰত শাসনকৰ্তা কৰি তুলিব। কিন্তু যিসকল বিশ্বাসী নহয়, সেই যিসকল প্ৰতাৰণা কৰে, যিসকলে মিছা কথা কয়, তেওঁলোকে হয়তো সমৃদ্ধিশালী যেন লাগিব, কিন্তু শেষত সম্পূৰ্ণৰূপে বিফলতাৰ দুখত পৰিব। আমি দেখিবলৈ পাওঁ যে এজন ব্যক্তিয়ে বহুতো সংগ্ৰাম আৰু পৰীক্ষাৰ মাজেৰে পাৰ হ'বলগীয়া হয় যেতিয়া তেওঁ বিশ্বাসী হয়। শাস্ত্ৰই কৈছে গীতমালা 34:19 যে ধাৰ্মিক লোকৰ বিপদ অনেক হ'লেও সেই লোকৰ পৰা যিহুৱাই তেওঁক উদ্ধাৰ কৰে। দানিয়েললৈ চাওকচোন, তেওঁ বিশ্বাসী আছিল আৰু সকলো কামতে সততাৰে কাম কৰিছিল। তেওঁ ৰাজ্যপাল আৰু সত্ৰবিলাকে দানিয়েলৰ বিৰুদ্ধে কিছু অভিযোগ উলিয়াবলৈ বিচাৰিলে। শাস্ত্ৰই কৈছে তাৰ পাছত আন প্ৰধান বিষয়া আৰু প্ৰাদেশিক অধ্যক্ষসকলে ৰাজ্যৰ বাবে কৰা কাৰ্যবোৰত দানিয়েলৰ ভুল বিচাৰিলে, কিন্তু বিশ্বাসী হোৱাৰ বাবে তেওঁৰ কাৰ্যত কোনো দুৰ্নীতিৰ বা দুখ পোৱা নগ'ল। তেওঁ কোনো ভুল বা অৱহেলা পোৱা নগ'ল। দানিয়েল 6:4 তেওঁলোকে নিজৰ ষড়যন্ত্ৰ চলাই থাকিল আৰু ৰজাক তেওঁৰ দুষ্ট পৰিকল্পনাৰ সন্মতি দিলে আৰু দানিয়েলে সিংহৰ গুহাত পেলাই দিলে। কিন্তু ঈশ্বৰে সিংহবোৰৰ মুখ বন্ধ কৰি দিলে আৰু তেওঁক ৰক্ষা কৰিলে। সিংহৰ গুহাৰ পৰা ওলাই অহাৰ সময়ত দানিয়েলৰ সাক্ষ্য কি আছিল? দানিয়েল 6:22 পঢ়িলে আমি পাওঁ যে তেওঁ কৈছিল, মোৰ ঈশ্বৰে তেওঁৰ দূত পঠাই সিংহবোৰৰ মুখ বন্ধ কৰিলে আৰু সিহঁতে মোৰ অনিষ্ট কৰা নাই, কাৰণ তেওঁলোকৰ সন্মুখত মোক নিৰ্দোষী পালে। আৰু হে মহাৰাজ, আপোনাৰ সাক্ষাতে মই কোনো দুখ কৰা নাই। সেইবাবে দৰিয়ালৰ ৰাজত্বকালত আৰু কুৰোছৰ ৰাজত্বকালত দানিয়েল সমৃদ্ধিশালীয়ে হৈছিল। দানিয়েল 6:28 প্ৰভুৱে নিজেই মুচিৰ বিশ্বাসযোগ্যতাৰ বিষয়ে সাক্ষ্য দিছিল আৰু কৈছিল যে ইব্ৰী 3:2 মুচি তেওঁ সমগ্ৰ ঘৰত বিশ্বাসী আছিল, সেইবাবে তেওঁ মুচিৰ দ্বাৰাই মহান আচৰিত কাম কৰিছিল আৰু মিছৰীয়াবিলাকক মহামাৰীৰে জুৰুলা কৰিলে আৰু মুচিৰ দ্বাৰাই তেওঁ ইজৰাইল মুক্ত কৰি প্ৰতিজ্ঞাৰ দেশৰ ফাললৈ লৈ গ'ল। সঁচাকৈ বিশ্বাসী মানুহজনে ঈশ্বৰৰ আশীৰ্বাদৰ প্ৰচুৰতা লাভ কৰিছিল। ঈশ্বৰ সন্তানসকল বিশ্বাসী হওক, যোচেফ, মুচি আৰু দানিয়েলৰ দৰে ঈশ্বৰৰ বিশ্বাসী পবিত্ৰ লোকসকলক কেনেকৈ উন্নতি কৰা হৈছিল সেই বিষয়ে বিবেচনা কৰক। একেদৰে তোমালোককো উচ্চতা দিয়া হ'ব। মন কৰিবলগীয়া ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ, এয়াল হিতুপদেশ 22:29 আমি পাঠ কৰোঁ। পবিত্ৰ শাস্ত্ৰ যি কি বুলি কয়, নিজৰ কামত নিপুণ থকা লোকক তুমি দেখিছানে? তেওঁ ৰজাৰ আগত থিয় হ'ব, তেওঁ সৰ্বসাধাৰণ লোকৰ আগত থিয় নহ'ব। আজি পবিত্ৰ বাক্য পঢ়াৰ যোগেদি প্ৰভু যীশুৰ পৰ্তা উন্তা সকলো প্ৰতিশ্ৰ সীমা কৃপাত আজি বোলে হতাৰ বতৰ কাললৈকে সকলো কথা ধন্যবাদ আমাৰ হালিল।